Hello, welcome back to my second channel, Dimpu's blog. Moi asu North Eastor hokolot koi dangor sohor Guwahati. Aru moi logot eya ase Farhan. Aru ami koi asu GMC. GMC. Oh, mane kintu Guwahati Medical College noy dok. Guwahati Medical College to apunar mor amar saishto joton loy. Kintu ami koi asu Guwahati khonor june saishto joton loy. Mane GMC Guwahati municipality koi asu dosto. Eya je jabo jaso je niye se Guwahati kon sab sekon kori ase municipality. Sai office court ase. Office আছে উজান বাজারত আমাৰ কমিশনাৰ অফিস হয় এটা জিএমসি অফিস বহুত থাকে আছে বহুত আছে বহুত ঠাইতে আছে মানে প্ৰত্যেকটো লোকেলিটি এটা এটা আছে এনেকে বেলতলা হক জুৰত হ থেনেকে আমি এটা মেইন উজান বাজার অফিসত যাম আজি মানে জিএমসিৰ পুৰা অপারেশন কৰি পেলাম যে হডাই হডাই গুৱাহাটীৰ পৰা ইমান যে জাবৰ উঠাই নি পিনে পেলাই কোট এসক জাবৰ বিলাক তাত থৈ দিছে ডাস্টবিনত তাৰ পৰা কোট নিব কোট পেলুৱা ঠাই মানে সব তো ইয়া ৰাতিপুৱাৰ পুৰা ফ্ৰেছ ফ্ৰেছ চাফ চিকুণ গুৱাহাটী কাৰণ যোৱা ৰাতি GMC পুরা সাফ চিকুণ করে থই দিছে অলপ দেরিকে সাগে আর তেরা তো সিস্টেম কি সাফা করার সকল কই আছো তো রাতিপুর ভাগত এই গুয়াটি আর আবেলির ভাগত যদি মই দেখো পাগল হই যাব একদম মানে যেন কিবা বোম পার্টি হে করিছে কত গুয়াটি খনত পার্টি করি বিনে গোল উসি গোল ঘর আপনার ঘর কেতে বাহনে কো হলে জমার দম লাগে কি হয় হেনে কো করি পেলে গুয়াটি তো সজাগ খবর বল ৰাতিপুৱা 7:30 বজাত ইয়েৰাহা সন্দিকৈ কলেজ সন্দিকৈ কলেজৰ সাগৰিকা বৰদল ঐ তুমি কুফলে আছানে লগতে বলক আপোনালোকে জি এম চিৰ মাৰ্কেটিং টো চাই ন চৰকাৰী বিভাগ হয় তো ভালদৰে পাৰ্মিশ্যনটো লৈ লৈ ৰব সিদ্ধাৰ্থ গোস্বামী ছাৰৰ ওচৰত আহিছো জইন কমিশনাৰ হয় চৰকাৰী বিভাগ না ভয় লাগে মানে ছাৰে কেমেৰাত আহিব লাজ কৰে তো আমাক কলে যে কেনেকুৱাকে কি জি এম চি কৰে কামখিনি মই দেখাই দিছো চাই যাওক তো আমাক পুৰা ফুল পাৰ্মিশ্যন দি দিলে ছাৰে ভিডিঅ' বনাব লগতে এখেতকো দিলে এখেতে আমাক সহায় কৰি দিব কথাখিনি বুজাই দিয়াত কিন্তু এখেতে ফোনটো উল্টাকে কিয় লৈ আছে তো বলক তেতিয়াহ'লে জি এম চিৰ গাড়ীত সেইটোৱে কেছটো ভালকে বুজিব যে জি এম চিৰ হাতত ইমানো বেছি মানুহ নাই ইমানো লেবাৰ নাই যে গোটেই গুৱাহাটীখন চাফা কৰিব সদায় সদায় তো জি এম চিয়ে সহায় লয় এন জি অ'ৰ মানে জি এম চিৰ হাতত আছে কেইটামান এন জি অ' যি এন জি অ'ই সদায় চাফা কৰে মানুহৰ ঘৰৰ পৰা বস্তু উঠাই এইখন এখন এন জি অ'ৰ গাড়ী এন জি অ' তো এইখন হৈছে এন জি অ'ৰ গাড়ী কিমানটা এন জি অ' জড়িত হৈ আছে জি এম চিৰ লগত প্ৰায় বিৰাশীটামান এন জি অ' জড়িত হৈ আছে সিহঁৰ লগত আপোনাৰ জি এম চিৰ লগত আৰু সেই এন জি অ'খিনিয়ে ৰাতিপুৱা মানুহৰ ঘৰৰ পৰা জাবৰ জোথৰখিনি উঠাই লৈ আহে যাৰ কাৰণে প্ৰতিঘৰ মানুহে এন জি অ'ক দিব লাগে মান্থলি 30 টকাকৈ একদিনত 1 টকাকৈ এতিয়া সেই জাবৰ জোথৰখিনি এই সৰু সৰু দেখিলে এইখন গাড়ী দেখিছে আপুনি আপুনি মই দেখাই দিছোঁ এইখন এন জি অ'ৰ গাড়ী এন জি অ'ৰ গাড়ী তাৰপিছত এন জি অ'খিনিয়ে মানে যিখিনি যাব যথ লৈ আহে সৰু সৰু গাড়ীৰে সেই যাব যথখিনি ক'ত পেলায় যাব যথখিনি আনিলে আমাৰ ডাষ্টবিনত পেলায় এই ৰাস্তাৰ কাষতে ডাঙৰ ডাঙৰ ডাষ্টবিন আছে সেইবিলাকত পেলায় হাউচ হ'ল্ড কালেকশ্যন কৰি আনি ডাষ্টবিনত পেলায় আচ্ছা তো বুজিলে এন জি অ'য়ে যাব যথখিনি লৈ আহি এনেকুৱা ডাষ্টবিনত পেলায় এতিয়া এই ডাষ্টবিনৰ পৰা এতিয়া এই ডাঙৰ ডাঙৰ ডাষ্টবিনবিলাকৰ পৰা যাব যথখিনি কোনে লৈ যাব আৰু আমি এতিয়া গুৱাহাটী ঘূৰি আছো সেই ডাঙৰ গাড়ী যাবৰ উঠোৱা গাড়ীৰ সন্ধানত আৰু পাই গলো এইখন তো এন জি অ' যে পেলাইছিল এই ডাষ্টবিনত যাব যথখিনি ইয়াৰ পৰা এতিয়া জি এম চিয়ে এই ডাঙৰ কম্পেক্টৰৰ সহায়ত মানে ছিষ্টেম আছে এই এনেকুৱাকৈ হাইড্ৰলিক পুৰা মেচিনাৰী ছিষ্টেম আৰু হাতেৰে লাৰিব লগা দৰকাৰ নাই এই গোটেই মালখিনি ভিতৰত সোমাই দিব চেচ কিন্তু এনেকুৱাকৈ সেই কৰে চাওক ভিতৰত সোমাই যাব এতিয়া যাবৰখিনি দোস্ত গন্ধ পাইছেনে অলপ অলপ যদিও মোবাইলত চাই আছে ফিলটো লওকচোন সেই গন্ধটোৰ অট'মেটিক গন্ধ পাই যাব দিয়ক মস্ত গন্ধ তথাপিও ভিডিঅ' বনাই আছো দোস্ত লাইক চেক কৰি দিয়ক অলপ আৰু এতিয়া আমি সেই ডাঙৰ হালধীয়া কম্পেক্টাৰখনৰ পিছে পিছে গৈ থাকিম সেই যাব যথৰখিনি লৈনো ক'ত যায় ক'ত পেলায় সেইটো চাবলৈ চলো পুৰা প্ৰচেছ দেখাই আছোঁ আপোনালোকক চাই থাকক এতিয়া বলক যাবৰৰ পিছে পিছে যাবৰক পিছা কৰি যাব যথৰক পিছা কৰি দাদা ধৰক ৰাস্তাত প্লাষ্টিক এটা খাই গৰু এটা মৰি আছে সেই গৰুটোৰ ডেড বডিটো উঠাই লৈ যাওঁ আপোনালোকৰ দায়িত্ব
যদি তাৰ কোনো বৰাকি নাই যদি কোনো বৰাকি নাই লাৱাৰ যদি পৰা ৰাস্তাত পৰি আছে তেতিয়া জিএমচি উঠাই লৈ যায় মরার পিছত তো এনে বেশি বেগর গড়াকি না থাকে আজি এখন এনেকুয়া পাহাড় দেখাম মানে শৃঙ্গ পাহাড় সকল দেখিব আর সেইবিল জাবরর মানে পাহাড় আকালত জাবর পেলাই থই দিছে সেই ডাম্পিং গ্রাউন্ড চলো তো দাদা ডাম্পিং গ্রাউন্ড তো আপনার কিমান দূরত আছে জাবর পেলাই ইয়ার পর আরো 10 কিলোমিটার হবো আচ্ছা তো টাউনের পর দূরত মানে জাবর জঠর পেলুয়া হয় অনলি পেলুয়াই নয় তার কিবা কিবি করে আর দেখাই আছো আর আপনার লগে এই ল্যাট্রিন বিলাক সাফা করে নি হয় বহু বেশি হলে হ্যাঁ হয় এইটো আপোনাক টকা দিব লাগে পে কৰিব লাগে তো আচ্ছা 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 তো গুৱাহাটীৰ মানুহৰ লেট্ৰিন বিলাক জিএমচি সাফা কৰে কিন্তু মালটো লাগিব হেনে আৰু সাফা কৰে নমনে ফ্ৰিজ এটা লওঁ লাগে হেবিলে নমনে যেটো ফ্ৰিজ আচ্ছা নমনে ফ্ৰিজ এটা লোৱা হয় আৰু তাৰমানে এইটো প্ৰাইভেটো আছে চৰকাৰীও আছে আপোনাক কি চৰকাৰী প্ৰাইভেট নাই প্ৰাইভেট নাই নেকি প্ৰাইভেট নাই আছে এটা এনেকুৱা ঠাইত লৈ গৈ আছো গুৱাহাটীৰ সিটো মানে দেখিলে আপোনালোকে কব হাও কত আহিলো কি আমি গুৱাহাটীৰ পৰা প্ৰায় 10 কিলোমিটাৰ মান আহিলো বৰাগাঁও আৰু ইয়াতে ডাম্পিং জন্তু মানে যিমান যাব জথৰ আছে সেই সকলো যাব জথৰ ইয়াতে আনে কিমান মান হয় প্ৰতিদিনে প্ৰতিদিনে আপোনাৰ 700 এমটি 700 মেট্ৰিক টন বাপৰে 700 মেট্ৰিক টন ইমান যাব জথৰ কৰে কি এইটোৱে ৰাস্তা এই নন ষ্টপ ট্ৰাকবিলাক এনেকৈ চলিয়ে থাকে জাবৰ লৈ আহে পেলাই আৰু আনিব যায় আৰু পেলাই গাৰ্বেজৰ পাহাৰত যোৱা ৰাস্তা এইটো চলো 2008 মানত মানে ইয়াত বনোৱা হৈছে আগতে জাবৰবিলাক ক'ত পেলাইছিল জানেনে এই বৰ্ষাপাৰাত যে ক্ৰিকেট ষ্টেডিয়ামখন আছে সেই ষ্টেডিয়ামখনত পেলাইছিল ন তলত যাব জথৰ আছে এতিয়া ষ্টেডিয়াম বনাই দিলে বৰ্তমান এইটো এইটোও কেইদিনমান বছৰ চাগে বন্ধ কৰি দিব আৰু বেলেগ কৰিব পাৰিব ওকে চেঞ্জ কৰি থাকে কাৰণ যাব জথৰ এটা ঠাইতে পেলাই থাকিব নোৱাৰি ন এটা সময়ত তাত সেই হৈ যায় আৰু দোস্ত সেইবিলাক যে পাহাৰ দেখিছে কোনো নেচাৰেল পাহাৰ নহয় জাবৰৰ পাছ পাহাৰ আপোনালোকে পেলোৱা সেই মাংসৰ টুকুৰা তলত ভিতৰত পাব এতিয়াও বিচাৰিলে চাগে ইয়াৰ পৰা জাষ্ট আৰম্ভণিহে সেই কাষত যে অস মথাউৰি টাইপ দেখিছে সকলোবিলাক জাবৰ হয় এইবিলাক জাবৰ মোৰ ফিলিংছটো এনেকুৱা লাগিছে এই যে ৰবট ফিল্মখনত যে এই ৰবটটো বিচাৰিব আহিছিলে জাবৰৰ মাজত তেনেকুৱা কিবা বিচাৰিব যেন লাগিছে ইয়াত আপোনাৰ গেট আছে আগত ভিতৰত সোমাই দিলো ইয়াত কি হয় অজন্তু জোখা হয় দেখাই আছো প্ৰথমতে জাবৰখিনি চাই আহো বলক পুৰা জাবৰৰ পাহাৰ যদিও চাব লগা ঠাই নহয় তথাপিও কেতিয়াবা আহিব গম পাব কি লেভেলত মানে কি পৰিৱেশ সেইটো এটা পাগল হৈ গৈছো সঁচাকে টুৰিষ্ট প্লেচ টাইপ বনাই দিব লাগে মানুহে বুজি পাব তেতিয়া আহে যে যাব জথৰ আমি প্লাষ্টিকৰ ব্যৱহাৰ কিয় কৰিব নালাগে আৰু সৌবিলাক হৈছে নতুন নতুন গাড়ী এন জি অ'বিলাকক দিব মানে নতুন গাড়ী জি এম চি ডিটো এন জি অ'বিলাকক দিল দিব আৰু যাব জথৰৰ পৰা সাৰ বনোৱা হয় প্লাষ্টিকটো চাইড কৰি পিনে বাকী যিবিলাক ফল মূল তলমূল আছে এইবিলাকৰ পৰা সাৰ বনোৱা হয় এইটো কাৰখানা সাৰ বনোৱা ইয়াত মানে এইবিলাক জাবৰ জথৰবিলাক এক্সট্ৰা এক্সট্ৰা কৰি সাৰ বনায় আৰু আগৰ পিনে চব জাবৰৰ পাহাৰ পৰ্বত মৰিব লাগিব আৰু যিমান দূৰলৈকে চাই সিমান দূৰলৈকে মাত্ৰ পাহাৰ পাহাৰ জাবৰৰ পাহাৰ মুৰ্গীৰ পাহাৰ আৰু ইয়াত বিভিন্ন চৰাই দেখা পাব সৌটো ইগল চৰাই যেন পাইছোঁ সেই কিবা কিবি খাব পাইটো ইয়াত জাবৰৰ মাজৰ পৰাই আৰু সেইবিলাক মানুহ কিছুমানে ধৰক এই জাবৰৰ মাজৰ পৰা প্ৰয়োজনীয় বস্তু বিচাৰি আছে কিছুমানে প্লাষ্টিকবিলাক চাইড কৰি আছে গৰুবিলাক আহিছে খাবলৈ কিছুমানে গৰু চৰাব আহিছে পলাইছোঁ আৰু এইটো পৰিৱেশ গুৱাহাটীত আছে পাহাৰ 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 সৌখন জে চি পি যাব জথৰখিনি মিলাই আছে কাৰণ সেই ডাঙৰ ট্ৰাকেৰে এই ৰাস্তাতে পেলাই থৈ যায়তো ৰাস্তাৰ পৰা চাইড কৰিব লাগিব না দাদা এটা কথা কওকচোন এইখিনি জাবৰৰ পৰা এতিয়া কৰিব কি সাৰ বনোৱা হ'ব এইটো কি সাৰ আমাৰ এই ধৰা গছ গছনি খেতিৰ কাৰণে দিয়া হয় যিটো আচ্ছা আচ্ছা চাহ খেতিৰ কাৰণে দিয়া হয় ইয়াত সাৰটো মানে অলপ হেৰি হয় পাৱাৰ ফুল হয় অনুভৱ কৰিব পাৰিব যে প্লাষ্টিক আমাৰ পৰিৱেশৰ কাৰণে কিমান বেয়া এই গৰুৱেও ডাইৰেক্ট পলিথিন মাৰি আছে ডাইৰেক্ট পলিথিন খাই আছে পলিথিনে পলিথিনে হাগে তাৰমানে কি পলিথিনে পলিথিনে হাগি দিয়ে গৰু খালে পলিথিনে পলিথিনে হজম নহয় ন পলিথিনটো তাৰমানে ময়ো যদি এটা পলিথিন খাই দিওঁ সেনেকে ওলাই যাব আৰু এই সৰু সৰু ল'ৰা ছোৱালীখিনি চাওক বা ইয়াত যিখিনি মানুহ আছে ইহঁতে গন্ধ পোৱা নাই কাৰণ ইহঁতৰ অভ্যাস হৈ গৈছে ইয়াত থাকি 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 আৰু ইহঁতৰ ইমিউনিটি পাৱাৰটো ইমানেই ষ্ট্ৰং মানে এনেকুৱা ঠাইত সৰুৰ পৰা আছে তো ইহঁতৰ বডি ৰেজিষ্টেঞ্চ পাৱাৰটো ইমানেই বেছি হৈ গৈছে যে কোনো বেমাৰে মানে পাত্তাই নাপায় এইবিলাকৰ পৰা তো আমাৰ বডিটো যেনেকৈ ট্ৰেইন কৰোঁ তেনেকুৱাকৈ হ'ব ন ইহঁতে এনেকৈ ট্ৰেইন কৰিছে বৰষুণ দিলে এনেকুৱা গন্ধাই নাই ইয়াত বোলে আহিব নোৱাৰি ন আহিব নোৱাৰা ওপৰত চৰাই উৰি আছে
তলত গরু, এইটো এটা পকা রাস্তা, এই রাস্তাটোরে মানে রাস্তাটা বনাই দিছে যেহেতু ট্রাকবিলাক আহিব লাগে জাবর পেলাব। এই মানুহখিনি মোৰ ভিডিঅ' চাই এন পাইছো ৰ'টো মোৰ চাবস্ক্রাইবার্স আছে ইয়ে থ্যাংক ইউ থ্যাংক ইউ তো দাদা হতক লগ পালো দাদা আপোনালোক ইয়াতে থাকে গন্ধ নাপায় নেকি গন্ধ পাওঁ এডজাষ্ট হৈ গৈছে আৰু এডজাষ্ট হৈছে আগতে বহুত আছিল এতিয়া নতুন আহিছোঁ যেতিয়া নতুন আহিছোঁ তেতিয়া বহুত গন্ধ আছিল এতিয়া থাকি থাকি অবাক হৈ গৈছে মানে এতিয়া গন্ধ আমাৰ মালুম নহয় আচ্ছা ছাৰ তো সেই আৰু এখেতে গৰু লৈ আহিছে খাই কৰিব আপোনাৰ গৰু আছে গৰু আছে এই আৰু পৰিৱেশৰ লগত মানে এডজাষ্ট হৈ যায় যদি আপোনাক ইয়াক বিশ দিনমান ৰাখি দিয়া হয় আপুনি গন্ধ নোপোৱা হৈ যাব আৰু যদি আপুনি এজন ফটোগ্ৰাফাৰ এনেকুৱা সেই লাগে ইয়াত আহিব পাৰে বোম ফটো হ'ব দিয়ে চালা দিয়ে চালা দি দিম চাওক গৰুৱে গৰু চাওক জি এম চিৰ ড্ৰাইভাৰ কি কৰি আছে আপোনালোকৰ কামটো মানে জাবৰখিনি এক্সট্ৰা এক্সট্ৰা কৰা নহয় জানো রাস্তাত মালখিনি পড়ে এক নম্বর কথা রাস্তাত মালখিনি পড়ার লগে লগে গোটাখিনি মাল তো ড্রেনত পড়ি না যায় যেহেতু ড্রেনত পড়ি না যায় নিশ্চয় আমাক মেশিন দুটা এটা লাগবো মেশিন এটা লাগিলে অপরে তো দুটা লাগিল কারণ আমার ডিউটি তো ছয়টার পড়া এটা ধরক আপনার দশটাক লেগে ধরিল ললো আর তেতিয়াক লেগে এটা এটা অপারেটরের মানে কাম নহয় ঠিক আছে ভাল লাগিল ভাল লাগিল বহুত বহুত তো এখেতে মালবিলাক সাইড সাইড করে যেখানে মাল রাস্তা রাস্তাটারও মুকলি লাগিব না মুকলি লাগিব রাস্তাটারও মুকলি লাগিব এফালে গরুর কারণে প্রবলেম গরুয়ে গরুয়ে এইয়ে জীবন আর সকলে নিজের নিজের কাম করে আছে বাঁচি থাকিব মই ভিডিও বনাই আছো জাবরের মাজত আহি তেখেতে জাবরে সাফা করে আছে আপুনিও কিবা করে আছে এটো কষ্ট সকলরে আছে জীবন এটো আর কইলার নাই এটা ইয়া পাহাড়ে পর্বতে কি ঠাইয়ে আর ইয়ার উপরতো কিছু সরু লড়া ছলে খেলিয়ে আর যে দাদাই কইছিলে হার বনুয়া হয় এই হিও মেশিনে এই হার বনাই আছে সব ভিতরত মই গই দেখাই দেয়া নাই আর হার বনাই আছে দেখিছে আৰু এতিয়া এইটো এটা বহুত দেখাব লগা বস্তু যিমান জাবৰ লৈ গাড়ী আহে ইয়াত পেলাবলৈ সেই গাড়ীবিলাকৰ ওজন কৰা হয় কাৰণ কিমান জাবৰ পেলাইছে একদিনত হিচাপ লাগিব ইয়াত আহক সেইটো একবাৰ দেখাই দিওঁ কেনেকুৱাকে ৱেটটো কৰা হয় ট্ৰাকবিলাকৰ তো এয়া আছে মকবুল দা এখেতে ৱেটটো কৰে মানে প্ৰতিখন গাড়ীৰে কৰে প্ৰতিখন গাড়ীৰে তাৰপিছত গাড়ী যিটো ওজন সেই ওজনটো কাটি দিওঁ ওজন জোখা যন্ত্ৰ বহুত দেখিলো কিন্তু গাড়ীৰ ওজন জোখা যন্ত্ৰ সেই দলংখনেৰে পাৰ হৈ গ'লে আৰু এটা কথা ক'ব কথা আপুনি যদি গুৱাহাটী আন গুৱাহাটী টাউনত থাকে এই যিটো এপ এই সস্যা কি আছে সস্যা এক ছেকেণ্ড এই এপটো আপোনালোকে ইনষ্টল কৰি লওক সস্যা মহুৱা এই এপটো কিয় জানেনে শুনক তো গুৱাহাটীবাসীৰ কাৰণে বহুত বেছি প্ৰয়োজনীয় এপ এই এপটোই কি কৰে আপুনি ধৰক ৰাস্তাৰে গৈ আছে ক'ৰবাত যাব দেখিলে তো এই এপটোত ফটো মাৰিব পৰা অপশ্যন আছে ফটো মাৰি পেলাই দিলে লোকেশ্যনটো দিব নালাগে চাগে লোকেশ্যনটো অট'মেটিক লৈ লয় জিপিএছৰ তাৰপিছত জি এম চিৰ মানুহ আহি সেই জাবৰ জোথৰখিনি ভাল কৰি দিয়ে মানে চাফা কৰি লৈ যায় তো আপুনি এই এপটো ডাউনলোড কৰি লওক যদি গুৱাহাটীবাসী আৰু ক'ৰবাত ৰাস্তাত ধৰক জাবৰ জোথৰ বেছিকৈ দেখিছে কিবা গৰু চৰু এটা মৰি আছে জি এম চি মানুহে গম পোৱা নাই আপুনি ফটো মাৰি জাষ্ট দি যাওক আপুনি ঘৰত যাওক জি এম চি মানুহে কামটো কৰিব পিছত তো আপুনি ট্ৰাই কৰি চাওক আৰু এতিয়া আমি জাবৰ জোথৰৰ পৰা ওলাওঁ ঘৰত যাওক বাই বাই আৰু শেষত এটাই কথা কৈছোঁ যে পৃথিৱীখন বচাওক য'তে ত'তে যাব নেপেলাব আৰু জি এম চি এটা চিষ্টেম কৰিছে ৰিচেণ্টলি যে যিটো তিতা যাবৰ তিতা মানে সেই সেইটো বেলেগকৈ ৰাখক আৰু যিটো শুকান সেইটো বেলেগকৈ ৰাখক যাতে কি কৰিব পাৰে এইটো এতিয়া আপোনাৰ সেনেকৈ আমাৰ ইউজ কৰিব পাৰে শুকান জাবৰটো ৰিচাইকেল হয় যেনেকৈ প্লাষ্টিক বটল চাটল সেইখিনি আৰু যোনটো তিতা জাবৰ হয় সেইটো ইয়াতে ডাম্পিং গ্ৰাউণ্ডত আহি পালে সেইটো সাৰ বনাব পাৰে সাৰ বনাব পাৰে সেইটো একেলগ নকৰিব মানে অনলি জি এম চি নহয় আপুনিও সহায় কৰক জি এম চিক বা এন এম চিক যি আছে এন এম চি হ'লে মিউনিচিপালিটি মানে বুজি পাইছেনে পৃথিৱীখন আপোনাৰ সহায় কৰক এন এম চি জি এম চি আপোনালোকৰ সকলোকে যাবৰ তাবৰ যতে নেপেলাব সুস্থ হৈ থাকক খবৰ থাকক থেংক ইউ ইমান যাবৰ চথৰৰ পৰা আহিলোঁ কিবা খাই ল'ম দেই এতিয়া আৰু হাত চাত ভালকৈ মুখ চুক গালো ধুই ল'ব উপায় নাই আৰু যি জেগাৰ পৰা চুবতো গায়ে লাগিছিল কিন্তু অপশ্যন নাই না চ' হাত মুখ ভালদৰে ধুই লোৱা আমাৰ ইমান ইমিউনিটি পাৱাৰ নাই না দে আৰু শংকৰ ধাবাত আলু পিটিকা ভাত
তামাম ইয়া জ্যোতির্ময় ভাই শঙ্কর ধাবারে মালিক হয় আৰু হাতসাত সব খালো তামোল খালে আৰু জ্যোতির্ময় এখন গাড়ি লৈছে যিখন গাড়ি মোৰ সপোনৰ মোৰ হাৰ্টৰ ডিলৰ গাড়ী দিছ ইজ মহেন্দ্ৰ থার ও পুরা হার্ডকোর অফ রোড এখন মানে একদম ফোর হুইল আছে জতে ততে জহায় তহায় দি লই যাও আওক চলাই যাও একবার এয়া ফোর হুইল টু হুইল ফোর এইচ আছে এইবিলাক নালাগে আমার ভাই এনে কিমান মান পড়ে এখন 4 wheeler সবচেয়ে কম দামি সঙ্গে এখনই নাকি বর্তমান মার্কেটত মানে আল্টিমেট বনাইছে মই কৈছো না তো এই ভিডিওটো এইয়াতে মই চেষ্টা করিলো ভালদরে জিএমসির লগত মিলে এটা ভিডিও বনাবলৈ কারণ আমার শহর গুয়াহাটি নর্থ ইস্টর সকলতকৈ ডাঙর শহর আমি সাফ চিকুণ করে রাখিব লাগিব যাতে ভারতর 10খন সিটির ভিতরত গুয়াহাটিখন রাখিব পরা যায় তার প্রতি চেষ্টা করক আর আপনারলোকে যদি চেষ্টা করে এইটু সম্ভব যতে ততে যাব তাব নেপেলাব এ রাতে মাছ মাংস খাইয়ে সব বান্ধি পিনে উপর বিল্ডিংপরা দলিয়াই নেপেলাব অলপমান সুস্থ হব